বাল্য বিবাহৰ যে অভিযান চলি আছে সেই অভিযানক আমি ফেইল কৰোৱাই দিম। বিবাহৰ পাছত যি হাজাৰ হাজাৰ স্বামী স্ত্ৰীক আঁতৰাই নিয়া হৈছে সেয়া মানৱীয়তা নহয়। মুখ্যমন্ত্ৰীয়ে অভিযানৰ নামত এয়া অন্য ধৰণৰ এক খেল খেলি আছে বা তেনেধৰণৰ মন্তব্য কৰা পৰিলক্ষিত হৈছে। এবাৰ শিখা শৰ্মাই এই মন্তব্য আগবঢ়াইছে, বাল্য বিবাহক লৈ পুনৰ বিতৰ্কিত মন্তব্য আগবঢ়াইছে শিখা শৰ্মাই। সবিশেষ জনাম এই মুহূৰ্তত। তেওঁ কৈছে যে বাল্য বিবাহৰ যি অভিযান সেই অভিযান আমি ফেইল কৰাই দিম বুলি মন্তব্য প্ৰকাশ কৰিছে। বাল্য বিবাহৰ অভিযানক লৈ পুনৰ বিস্ফোৰক মন্তব্য শিখা শৰ্মাৰ। জনতাই বাল্য বিবাহৰ অভিযানক ফেইল কৰাই দিম বুলি মন্তব্য শিখা শৰ্মাৰ। বিবাহৰ বহু পাছত স্বামী স্ত্ৰীক আঁতৰাই নিয়া নিয়মটো বা নিয়াটো মানৱীয় দিশ হ'ব নোৱাৰে বুলি মন্তব্য মুখ্যমন্ত্ৰীয়ে। এই অভিযানৰ নামত আটাইতকৈ ডাঙৰ ভুল কৰিবলৈ গৈ আছে বুলি কৈছে শিখা শৰ্মাই। বাল্য বিবাহৰ অভিযানক লৈ কঠোৰ বাক্যবান দিয়া পৰিলক্ষিত হৈছে শিখা শৰ্মাই। বিভিন্ন সময়ত বিভিন্ন বিষয়ত এনেদৰে বিতৰ্কিত মন্তব্য কৰি বিস্ফোৰক মন্তব্য কৰি সদায় বিতৰ্কৰ শীৰ্ষত থকা শিখা শৰ্মাই পুনৰ বাল্য বিবাহৰ প্ৰসংগক লৈ মন্তব্য প্ৰকাশ কৰিছে যে বাল্য বিবাহৰ যি অভিযান চলাই আছে মুখ্যমন্ত্ৰীয়ে বা চৰকাৰে সেই অভিযান লৈ বা অভিযান কৰি ডাঙৰ ভুল কৰিবলৈ গৈ আছে বুলি কৈছে। আৰু বিয়াৰ ইমান বছৰ পাছত স্বামী স্ত্ৰীসকলক এনেদৰে আঁতৰাই নিয়াটো মানৱীয় দিশ হ'ব নোৱাৰে বুলি কৈছে মুখ্যমন্ত্ৰী। অভিযানৰ নামত আটাইতকৈ ডাঙৰ ভুল কৰিবলৈ গৈ আছে বুলি মন্তব্য কৰিছে শিখা শৰ্মাই। লগতে কৈছে যে যি অভিযান চলি আছে বাল্য বিবাহক লৈ সেই অভিযান ফেইল কৰাই দিম বুলি মন্তব্য আগবঢ়াইছে। নিজে নহয়, আমি ৰাইজে জনতাই কৰিব লাগিব, ৰাইজে তেওঁক ফেইলৰ কৰিব লাগিব। কাৰণ বাল্য বিবাহ আমিও ছাপৰ্ট নকৰোঁ, কেতিয়াও ছাপৰ্ট নকৰোঁ। এজনী ছোৱালী কম বয়সত বিয়া হওক, তাইৰ ঘৰ সংসাৰ হওক, জীৱন ধ্বংস হৈ যাওক, সেইটো আমি কেতিয়াও ছাপৰ্ট নকৰোঁ। কিন্তু অলৰেডি যিখিনি হাজবেণ্ড ৱাইফ হৈ সময় কটালে, তেওঁলোকৰ সন্তান হ'ল, তেওঁলোকক আকৌ বাল্য বিবাহৰ নামত ধৰি আনি টনা আজোৰা কৰি ইজনৰ পৰা সিজনক আঁতৰাই দিয়াটো কেতিয়াও মানৱীয়তা হ'ব নোৱাৰে। অলৰেডি তেওঁলোকে ডাঙৰ ভুল কৰিছে। বাল্য বিবাহ কম বয়সত বিয়া দি তেওঁলোকৰ পৰিয়ালেই হওক, তেওঁলোকৰ বিয়া কৰাই দিয়া ব্যক্তিজনেই হওক বা ল'ৰা ছোৱালীকেইটাই হওক, ডাঙৰ ভুল কৰিছে। কিন্তু হিমন্ত বিশ্ব শৰ্মাই এটা খুব মানে কঠোৰ সিদ্ধান্তৰে সেই ভুলতে তাতকৈও ডাঙৰ ভুল কৰিবলৈ গৈ আছে, যিটো আমি হ'বলৈ নিদিওঁ। অকণমান সময় লাগিব, গতিকে মই আহ্বান জনাইছোঁ তেওঁলোকক ধৈৰ্য ধৰিবলৈ। হিমন্ত বিশ্ব শৰ্মাক এই নিষ্ঠুৰতা ছাকচেছ হ'বলৈ আমি নিদিওঁ। ফেইলৰ হৈ যাব, আমি ফেইলৰ কৰি দিম, আমি কৰি দিম ফেইলৰ। তেওঁ নিজে নহয়, আমি ৰাইজে জনতাই কৰিব লাগিব, ৰাইজে তেওঁক ফেইলৰ কৰিব লাগিব। কাৰণ বাল্য বিবাহ আমিও ছাপৰ্ট নকৰোঁ, কেতিয়াও ছাপৰ্ট নকৰোঁ। এজনী ছোৱালী কম বয়সত বিয়া হওক, তাইৰ ঘৰ সংসাৰ হওক, জীৱন ধ্বংস হৈ যাওক, সেইটো আমি কেতিয়াও ছাপৰ্ট নকৰোঁ। কিন্তু অলৰেডি যিখিনি হাজবেণ্ড ৱাইফ হৈ সময় কটালে, তেওঁলোকৰ সন্তান হ'ল, তেওঁলোকক আকৌ বাল্য বিবাহৰ নামত ধৰি আনি টনা আজোৰা কৰি ইজনৰ পৰা সিজনক আঁতৰাই দিয়াটো কেতিয়াও মানৱীয়তা হ'ব নোৱাৰে। অলৰেডি তেওঁলোকে ডাঙৰ ভুল কৰিছে। বাল্য বিবাহ কম বয়সত বিয়া দি তেওঁলোকৰ পৰিয়ালেই হওক, তেওঁলোকৰ বিয়া কৰাই দিয়া ব্যক্তিজনেই হওক বা ল'ৰা ছোৱালীকেইটাই হওক, ডাঙৰ ভুল কৰিছে। কিন্তু হিমন্ত বিশ্ব শৰ্মাই এটা খুব মানে কঠোৰ সিদ্ধান্তৰে সেই ভুলতে তাতকৈও ডাঙৰ ভুল কৰিবলৈ গৈ আছে, যিটো আমি হ'বলৈ নিদিওঁ। অকণমান সময় লাগিব, গতিকে মই আহ্বান জনাইছোঁ তেওঁলোকক ধৈৰ্য ধৰিবলৈ। হিমন্ত বিশ্ব শৰ্মাক এই নিষ্ঠুৰতা ছাকচেছ হ'বলৈ আমি নিদিওঁ।